হ'ব আজি মই আপোনাক বিশেষ অতিথি এজনৰ লগত চিনাকি কৰাই দিব বিচাৰিছোঁ এয়া মোৰ একচুৱেলি এয়া মোৰ দেউতা বুলি ক'ব পাৰি কাৰণ মই তেখেতক বহুত মানো আজি আপোনাৰ লগত মোৰ কিমান বছৰ হ'ল বহুত বছৰ হ'ল হয় না বহুত বছৰ আপোনাৰ আপোনাৰ কোন কোন আছে কৈ দিয়কচোন আমি ককায়ে বাচ্চা মই ডাঙৰ সেই অকণমান বেয়া পাই আৰু ঘৰৰ পৰা ওলাই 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 আৰু বিয়া পাতিলে কাক আপুনি ক'ৰ ছোৱালী পলুৱাই আনিলে এইটো কওক আগতে আপুনি গগৈ মানুহ হয় নহয় আপুনি গগৈ লিখে গগৈ লিখে আৰু ভাল পোৱাই কেতিয়াও সীমা নাথাকে হয় নহয় তেওঁ এখন গাৰ্ডেনৰ ছোৱালী এজনী বিয়া পাতিলে আনিলে আপোনাৰ ৱাইফৰ বাৰ্থডেটাক মাষ্টৰ আছিলে হয় নহয় আৰু যিয়ে নহওক বাৰু আপোনালোকে বহুত হেপ্পী কাপল মই আজি আপোনাক তেখেতক লগ পোৱাত ভাল লাগিলেহেঁতেন হয় ন মই সদায় ইণ্টিজাৰ কৰি থাকোঁ গম পাই আপোনাৰ কাৰণে আপোনাৰ মোৰ প্ৰতি যিটো মৰম আছে নাই মৰম মোক নিজৰ ছোৱালীৰ নিচিনাকৈ মৰম কৰে আৰু ময়ো নিজৰ দেউতাৰ নিচিনাকৈ ভাল পাওঁ তেওঁ ইম'চনেল হৈ যায় কিন্তু আজি বহুত দিনৰ পিছত আমাৰ মানে ক'ভিড হোৱাৰ পিছত আপোনাক লগে পোৱা নাছিলোঁ ন ভালকৈ লগে পোৱা নাছিলোঁ তেওঁ আহিলে আহি পেলাই দেখি মোৰ মনটো ইমান ভাল লাগিলে হা মই একেটক বহুত ভাল পাওঁ ই হ'ব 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 তাৰপিছত আজি মানে মোৰ বিয়াতে ভাল লাগিছে কাৰণ আমিও এটা সময়ত একেটসকলৰ এইজৰ হ'ম ময়ো ইম'চনেল হৈ গৈছোঁ চব একে হয় না কিন্তু আপোনাৰ ৱাইফৰ কিন্তু মানে আপোনাৰ পত্নীৰ কথা কেইটামান কওকচোন তেওঁৰ বিষয়ে ভাল পোৱা আছে এতিয়া ভাল পোৱা ভাল পোৱাৰ কোনো সীমা নাই ন এতিয়াও ভাল পোৱা আমাৰ বহুতো ভাল ভাল ন আৰু মোৰ যিটো অৱস্থা হ'ল মানে বুলি নহ'লে মই মই এক দুচে কেলিয়ে চব তেখেত আপুনিও তেওঁ আপোনাক বহুত ভাল পায় মোক যেতিয়াই লগ পায় তেওঁ পাই আপুনি মানে ইয়াত মানে মই মই হেৰি কৰোঁ আজি উঠি আহিব নোৱাৰে মই সুধোঁ ন তেতিয়া এতিয়াৰ পৰা কি হৈছে আজি দুবছৰৰ পৰা আপোনালোকৰ কি হৈছে গম পায় কেতিয়াবা আপুনি আহে কেতিয়াবা তেওঁ আহে একেলগে দুই দেখাই নাই এবাৰ নেক্সট ফ্ৰাইডে অঁ ন বিশ্বকৰ্মা পূজাত আহিব বিশ্বকৰ্মা পূজাত দুয়ো একেলগত আহিব অঁয়ালৈকে আহিব দুয়ো একেলগত আহিব ইয়াত আপুনি আশীৰ্বাদ কৰিব ঠিক আছে দুই একেলগত আহিব চব কিমান ভাল লাগে ন এনেকুৱা এটা মুহূৰ্ত তেখেতক পাইছোঁ তেখেতৰ একচুৱেলি তেখেত আপোনাৰ ঘৰ ক'ত যোৰহাটত ঘৰ আইঅ সেইকাৰণে চাওক আপোনাৰ মোৰ মিল মই তিয়কৰ আপুনি যোৰহাটৰ হা মই তিয়কৰ হয় আৰু সেইকাৰণে আপোনাক দেখাই প্ৰথম যেতিয়া আহিছিলে পলাকি তেখেত আৰু তেখেতৰ ৱাইফ দুই একেলগে হেৰিত বহি আছিলে মোৰ ইমান মৰম লগা মায়াও কৈছে ইমান মৰম লগা মানে এঘৰ মানে বয়সস্থ এহাল মানে কোন সোধাগেচোন যোৱা মই সুধিলোঁ সুধি পেলাই গম পালোঁ যে তেখেতৰ তেওঁ এগৰাকী বাগানৰ ছোৱালী ন গাৰ্ডেনৰ ছোৱালী এজনী বিয়া পাতিলে ইমান ভাল তেওঁ কথা বতৰা কোনেও নকয় আপোনাক যদি ইমান মৰম কৰে দেখিলে এতিয়া একেলগত হেৰি হ'ব কোনো হেৰি নাই যদিও মানে সেইটো ভাল লাগিলে আপোনাৰ বিয়াৰ পাছত বিয়া হ'লনে পলুৱাই আনিলে খুচি খুচি তাহা নহয় মই কৈছোঁ বিয়া কৰি আনিলে নে পলুৱাই আনিলে কথা বতৰা পাতিছিলে খুচি খুচি তাহা অ মোৰ জান আৰু শুনক তাৰপাছত ল'ৰা ছোৱালী ল'ৰা ছোৱালী জীয়াই কোনোবা আছেনে নাতি দুটা আছে ইহঁতি আহে নে আপোনাক লগ কৰিবলৈ নহয় অহাই নাই অহাই নাই আপোনাক দেখিলে চিনি পাব নাই ফোন কৰিছে ফোন কৰিছে মোক মাতিছে অ তোমালোক য'তে আছা যদি এখেতক দেখিছা নিজে আহিবা আমাৰ এৰমালৈ আহিবা এৰমাত আহি পেলাই শুকুৰবাৰ শুকুৰবাৰ আহিবা এৰমাত যদি আহিবলৈ হয় তেতিয়াই লগ পাবাই পাবা হয় নহয় আপোনাৰ আগতকৈ ধুনীয়া দেখিছোঁ আগতকৈ স্বাস্থ্যটো ভাল দেখিছোঁ চলো ঠিক আছে তেতিয়াহ'লে আপুনি ৰাইজক নমস্কাৰ দিয়ক ৰাইজক নমস্কাৰ দিয়ক মোক আশীৰ্বাদ কৰিব বুলি চবেই মোৰ আয়ুস আৰু হওক হয় নহয় চবেই আশীৰ্বাদ কৰিব তেখেতৰ আয়ুস সদায় থাকক মানে মই ভাল পাওঁ দেউতা মা সদায় জীয়াই থকাটো জানো কিন্তু যিমানকেইদিন থাকে সুখত থাকোঁ বুলি শান্তিত থাকোঁ আনন্দত থাকোঁ ন
ঠিক আছে আজি মই ইমানতে মোর ব্লগটো সামৰণি মাৰিলো আকা কৰ আপোনাক মোর ব্লগ চাই ভাল লাগে আৰু এইটো ব্লগ চাই পলে নিশ্চয় আৰু বেছি ভাল হ'ব আৰু এইটোৰ মই এটা মেছেজ আপোনাক দিব বিচাৰিছো যে আমি সকলোৱে কি এদিন নহয় এদিন আমি বুঢ়া মানুহ হমি বয়স কষ্ট হমি তো আমি সকলোকে যেন সন্মান কৰো মৰম কৰো আৰু সকলোকে আনন্দ যেন আমি বিলাব পাৰো হয় ন তাৰে কামনাৰে আজি মই ব্লগটো সামৰণি মাৰিছো ধন্যবাদ ধন্যবাদ জয় আয়া অসম কৈ দিওঁ জয় আয়া অসম